বন্য হস্তি তাণ্ডৱ অব্যাহত আছে। বিশ্বনাথ জিলাত জিলাখনৰ বিভিন্ন অঞ্চলত এতিয়া বন্য হস্তি সন্ত্ৰাসত জনসাধাৰণ শংকিত হৈ পৰিছে। বুধবাৰে নিশা 10 মান বজাত বিহাৰী সমষ্টিৰ মুনাবাৰী চাহ বাগিচাৰ নকৈ বস্তিৰ আৰু নতুন লাইনত এটা প্ৰকাণ্ড বনৰীয়া হাতী প্ৰৱেশ কৰি নকে বস্তিৰ মহেন্দ্ৰ চিকাৰ আৰু জয়ন্ত শৰ্মাৰ ঘৰ ভঙাৰ লগতে নতুন লাইনত 3 জন লোকৰ ঘৰ ভাঙি লণ্ডভণ্ড কৰে। ইফালে এই ভুক্তভোগী পৰিয়ালকেইটাৰ ক্ষয় ক্ষতি দিবলৈ দাবী জনাইছে মুনাবাৰী সচেতন যুৱক তথা আঠুৱা জিলাৰ কাৰ্যকৰী সদস্য অমিত দাসাই। 10টা বজাত ৰাতিৰ 10টা বজাত কেইটা হাতী আছিল? হাতী এটাই আছিলে। এনে কোনফালৰ পৰা আহিলে? এইটো এইটো চইল পিনেদি আহি আমাৰ বাৰীৰ পিছপিনেদি আহি পেলাই মহেন্দ্ৰ চিকাৰ ঘৰখন ভাঙিলে আগতে, তাৰপিছত সেইটো ঘৰ ভঙাৰ পিছতে আমাৰ ঘৰটো এইফালৰ বেক ছাইডৰ ৱালখন ভাঙিলে আৰু ফ্ৰণ্ট ছাইডৰো ৱালখন ভাঙিলে। ক্ষয় ক্ষতি অনুমানিক কিমান হৈছে বুলি ভাবিছে? ঘৰ ক্ষতি অনুমানিক এতিয়া মহেন্দ্ৰ চিকাৰটো আমাতকৈ অকণমান বেছি মানে ক্ষতিপূৰণ কৰিছে। সিহঁতৰ ঘৰৰ ভিতৰৰ সামগ্ৰীখিনিও বহুত নষ্ট কৰিছে। আমাৰ যিখিনি হৈছে আমাৰ এই ফ্ৰণ্ট ছাইডৰ ৱালখিনি আৰু বেক ছাইডৰ ৱালখিনি। বিশ্বনাথ চাৰিআলিৰ পৰা সীমন্ত দাসৰ ৰিপৰ্ট, ডিবি নিউজ। ডিবি নিউজ।